হাই, মই সাগৰ নীল। মই নেচাৰ ভাল পাওঁ, ফুৰি ভাল পাওঁ, ঠিক সেইদৰে মই মোৰ নিজৰ শৰীৰটোকো ভাল পাওঁ। আৰু সেইবাবে মই সদায় দিনটোৰ আৰম্ভণি কৰোঁ ত্ৰিফলা আৰু এল'ভেৰা জুচেৰে। এইটো সম্পূৰ্ণ আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰী হৈছে আৰু ইয়াত কোনো ধৰণৰ ৰাসায়নিক দ্ৰব্য বা কোনো ধৰণৰ কেমিকেলছ ইয়াত ইউজ হোৱা নাই। মই যোৱা ছবছৰৰ পৰা এই ত্ৰিফলা আৰু আয়ুৰ্বেদিক এই জুচটো মই খাই আছোঁ। গতিকে এইটো সম্পূৰ্ণ আমাৰ শৰীৰৰ কাৰণে উপযোগী হয়, আপোনালোকে এই জুচটো খাব পাৰে। আৰু মই মোৰ লগত আৰু অন্য ধৰণৰ বহুত কিছুমান প্ৰডাক্ট ৰাখোঁ যিবোৰ আমাৰ শৰীৰৰ কাৰণে অত্যন্ত উপযোগী আৰু সদায় আমাৰ দিনটোৰ আৰম্ভণি আমি এই প্ৰডাক্টবিলাকেৰে কৰিব পাৰোঁ। এইটো হৈছে হেপালিফ ডি এছ প্লাছ চিৰাপ আৰু এইটো আমাৰ লিভাৰৰ কাৰণে যথেষ্ট উপযোগী। দৈনন্দিন জীৱনত আমাৰ খোৱা বোৱাৰ কোনো ধৰণৰ টাইম টেবুল নাথাকে বাবে আমি আমাৰ লিভাৰটো সুস্থ কৰি ৰাখিবলৈ হেপালিফ খাব লাগে। আৰু ইয়াৰ লগতে এটা কেপচুলো আছে। দুইটা প্ৰডাক্ট একেই হয়, ইয়াৰ লগতেই থাকে। খোৱাৰ সময়ত এই দুইটা একেলগে খালে ভাল, গতিকে এইটো আমাৰ লিভাৰৰ কাৰণে যথেষ্ট ভাল। আৰু এটা অন্য প্ৰডাক্ট হৈছে, সেইটো হৈছে ফেট হাৰ। এই প্ৰডাক্টটোৱে আমাৰ শৰীৰত থকা অনাৱশ্যকীয় যিবিলাক ফেট অৰ্থাৎ অনাৱশ্যকীয় চৰ্বিসমূহ, সেই চৰ্বিসমূহক গলোৱাত যথেষ্ট পৰিমাণে সহায় কৰে। আৰু এইটো বস্তু সম্পূৰ্ণ আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰা হৈছে, সেইবাবে মই এইবিলাক প্ৰডাক্ট সদায় লগত ৰাখোঁ আৰু ইতিমধ্যে মই এইবিলাক প্ৰডাক্ট খোৱাৰ পাছত যথেষ্ট সুফল পাইছোঁ। আৰু আটাইতকৈ ডাঙৰ কথা, আমি এইবিলাক প্ৰডাক্ট ক'ৰ পৰা আনিম বা এনেধৰণৰ প্ৰডাক্ট ক'ত তৈয়াৰ হয়? প্ৰাচীন হাৰ্ব হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড বুলি এটা কোম্পানী আছে, সেই কোম্পানীটোৱে এইবিলাক প্ৰডাক্ট তৈয়াৰ কৰে আৰু এইবিলাক প্ৰডাক্টৰ মাৰ্কেটিং কৰে কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট ইনষ্টিটিউট নামেৰে এটা কোম্পানী। এই প্ৰাচীন হাৰ্বছ কোম্পানীটোৱে যোৱা কেইবাটাও বছৰ ধৰি আমাৰ নৰ্থ ইষ্টৰ সকলো জেগাতে সক্ৰিয়ভাৱে সফল ৰূপেৰে মাৰ্কেটিং কৰিবলৈ সক্ষম হৈছে আৰু সকলো ঠাইতে তেওঁলোকৰ বিভিন্ন ব্ৰাঞ্চসমূহ আছে। প্ৰাচীন হাৰ্ব হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড কোম্পানীটোৱে বৰ্তমান উত্তৰ পূৰ্বাঞ্চলৰ সকলো ঠাইতে বিস্তাৰ লাভ কৰিছে। ইয়াৰ পৰা উৎপাদিত ঔষধসমূহ খাই ইতিমধ্যে সকলোৱে সুফল পাইছে। কেইবাটাও বছৰ ধৰি চলি অহা এই কোম্পানীটোৰ ঔষধসমূহৰ মাৰ্কেটিং দিশসমূহ কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট ইনষ্টিটিউট নামৰ এটি কোম্পানীয়ে চাই আহিছে। উল্লেখযোগ্য যে বৰ্তমান এই কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট ইনষ্টিটিউট, ইয়াৰ তত্ত্বাৱধানত অসমৰ বহু নিবনুৱা যুৱক যুৱতীয়ে কাম কৰি আছে। এই ইনষ্টিটিউটে তেওঁলোকৰ কোম্পানীত কাম কৰিব পৰাকৈ কৰ্মচাৰীসকলক নিজেই প্ৰশিক্ষণ দি যোগ্য কৰি লয়। প্ৰশিক্ষণৰ সময়ছোৱাত থকা খোৱাৰ সুন্দৰ ব্যৱস্থা তেওঁলোকে প্ৰদান কৰে। বৰ্তমান তেওঁলোকৰ প্ৰায় 150 মেনেজাৰ আৰু 300 অধিক কৰ্মচাৰীয়ে কাম কৰি আছে। প্ৰায় 250 শিক্ষিত যুৱক যুৱতীয়ে ইতিমধ্যে প্ৰশিক্ষণ লৈ আছে। গতিকে আহক, আমি আমাৰ শৰীৰটো সুস্থ কৰি ৰাখিবলৈ এই প্ৰাচীন হাৰ্ব হেল্থ কেয়াৰৰ এইসমূহ প্ৰডাক্ট ব্যৱহাৰ কৰোঁ আৰু নিজকে স্বাৱলম্বী হিচাপে গঢ়ি তুলিবলৈ কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট ইনষ্টিটিউটত নিজকে নিয়োগ কৰোঁ।